এয়া মেজি দিলো। এবাৰ সময় বৰ নথকাৰ কাৰণে মেজিটো বৰ ধুনীয়াকৈ বনাব পৰা নগ'ল। তথাপিতো নিয়মটো ৰক্ষা কৰি ঘৰৰ খৰি চৰি অলপ যোগাই পেলাই নিয়মটো কৰিলোঁ। ধুনীয়াকৈ জ্বলিছে মেজিটো, বহিছোঁ আৰু। এয়া আমাৰ নিকি মাইনা প্ৰথম মেজি। এইটো কি নিকি মাইনা মেজি? হেপী বিহু কৰি আমাৰ মেজিটোতো ফুটিলে দেই। কৈছে অ নিকি মাইনা হেপী বিহু কৈছে। এয়া পিছফালটো শিকিছে লোকে। কৰোণা চৰোণা যাওক আৰু দেই। হেপী বিহু কৰি দিয়া। হেপী বিহু, হেপী এইফালে চাই পেলাই কেমেৰাটো চাই পেলাই হেপী বিহু চুমু দি দিয়ক কৈ দিয়া। সকলোকে বিহুৰ শুভেচ্ছা জনালোঁ। আজি মেজিৰ জুই দি বিহু আৰম্ভ কৰিলোঁ। বাকীখিনি আৰু কি কৰোঁ আপোনালোকক দেখাই দেখাই গৈ থাকিম। আশা কৰোঁ চাই পেলাই ভাল পাব। দাদাই বনোৱা মেজি পূৰা জুই ধৰি ল'লে। মেজিটো দেখাইছোঁ অকণ কেনেকৈ জ্বলিছে। গা পা ধুলোঁ আৰু এতিয়া মাহঁতক সেৱা কৰোঁগৈ। সেৱা কৰি উঠি পেলাই চাহ খাব লাগিব, বহুত বেছি ভোক লাগিছে। সেইকাৰণে চাহ খামগৈ। আপোনালোকক অকণ অকণ দেখাই থাকিম পিঠা পোনা সকলোবিলাক বস্তু। মই কিন্তু এইবাৰ একোৱে বনোৱা নাই, ইয়ালৈ আহিবলগীয়া ল'ৰালৰি আছিলে, বেলেগো কিছুমান কাম আছিলে। সেইটো কাৰণে মাহঁতে ইয়াত পিঠা পোনা বনাইছে, যোগাৰ কৰিছে, তাকে আপোনালোকক অকণমান দেখাম, চাই থাকিব। এয়া মা আৰু বৌয়ে মিলি বনোৱা পিঠা পোনা। এয়া আমাৰ নিকি মাইনা এতিয়া মামাম খাই আছে। নিকি মাইনা মৰমৰ পপি টাইপ ফ্ৰেণ্ড দে, মামাম খুৱাই আছে। মই খোৱালে নাখায় কাৰণে এজনী চাদৰ মেখেলা পিন্ধিব লাগে। আজি আমাৰ দুজনীক দেখিছে কাৰণে তাইকো চাদৰ মেখেলা পিন্ধিব লাগে। একদম পূৰা চাদৰ মেখেলা পিন্ধি লৈছে। তাৰপিছত আমি এইকণতে বহি চাহ খাই আছোঁ। ইয়াতে মেজি জুই জ্বলোৱা হৈছিলে, জুই তাপ লৈ লৈ এতিয়া চাহ খাই আছোঁ আমি দুজনীয়ে। আৰু আগলৈ কি কৰোঁ বা আজি এতিয়ালৈকে প্লেন একো নাই। চাওঁ কিবা যদি আৰু দেখাবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকক দেখাম বাৰু। এয়া কাঠআলু উলিয়াইছে ঘৰৰ, এইফালে খান্দি আছে, ডাঙৰ এটা আছে আৰু এটা খান্দিলোঁ অলৰেডি। এইটো বিহু স্পেচিয়েল আমাৰ চলি আছে, এইটো বোলে দুই নম্বৰটো চলি আছে খান্দা। কাঠআলু খাবলৈ কোনে কোনে ভাল পায় কমেণ্টত জনাব। ফাইনেলি আমাৰ ডাঙৰটো ওলাব নেকি এতিয়া? ডাঙৰটো সম্পূৰ্ণ উলিয়াব নোৱাৰিলোঁ, আধাতে ভাঙি দিবলগীয়া হ'ল। আচ্ছা, আধাতে ভাঙি দিবলগীয়া হ'ল। ইয়াল্লা, এইটো দাঙিব পৰা নাই। কোনোবাই খাব বিচাৰিছে যদি আহি যাব পাৰে আমাৰ লখিমপুৰলৈ, খুৱাই দিম কাঠআলু। এই মানে চুপাৰভাইজাৰ নি, চুপাৰভাইজাৰ দুইজনীয়ে কোভিড প্ৰট'কল মানি পেলাই মাস্ক পিন্ধি আছে ককায়েক ভায়েকে। এতিয়া কি আকৌ খান্দিব? আৰু আছে, ওলাই আছে ডখৰ ডখৰকে। ফাইনেলি আমাৰ কাঠআলু ওলালে, মোটামুটি 30 কেজিমান হ'ব লাগে। কিমান দিন হ'ল এইটো কাঠআলু? এইটো এবছৰ নাই হোৱা। যদি নিয়ম আগতে আমি এবছৰত নাখালো, দুবছৰত খালো। এইটো দুবছৰত খান্দিলে উলিয়াবলৈ টান আছে। এইটো দেখিছেনে, এয়া আমাৰ কিমান ডাঙৰকৈ ওলাইছে চাওকচোন। ৰাইজক মই একদম পূৰা নিমন্ত্ৰণ দি দিছোঁ দেই, কোনে কোনে কাঠআলু ভাল পায় আহি যাব পাৰে খাবলৈ। এতিয়া ইয়াৰ ইণ্টাগ্ৰাম আকৌ ৰুম অহা বছৰলৈ কাৰণে। আকৌ অহা বছৰলৈ আমি খাম। এবছৰত আকৌ কিমান বাঢ়িব ঠিকেই নাই, কাৰণ এইটো যেতিয়াতো এবছৰটো হোৱাই নাই। এইটো
কাঠালটো দেখিছেনে একদম পুরো বগা একদম ফসফসিয়া কাঠালো সব এয়া এইটো কাঠালো খাবলে মানে মজা হব এতিয়া আমি লৰালৈকে কাঠালো অলপ বনাই পেলাই খাওঁ আৰু ভাজি পেলাই এতিয়া দুপৰীয়া ভাজি নাই এতিয়া ভাজি খাওঁ কি কৈছা নেকি মাইনা দাদাটোক মম কৈছা নেকি তুমি এয়া দেখিছে আমার নিকি মাইনে ককায়ক অবস্থা নাইকিয়া করে দিছে একদম জলপান খোৱা হল এতিয়া 12:30 বাজিছে আর এতিয়া অকমান রুটি আর তরকারি যোগাড় করছো আমি আর কাঠালো যে আপনার দেখাইছিল কাঠালো খিনি এতিয়া অল্প ভাজিবলে লৈছো অল্প গরমে গরমে খাব মন গেছে এখানে এটা কাঠালো ভাজিবলে লৈছো রাইজে কেবা ব্যস্ত রুটিকে বনায় আছে দিনটো এতিয়া 6:30 বাজিল রুটিকে বনায় আছে এতিয়া আমি প্রসাদ কেটামান খাইছো দুপুরিয়া প্রসাদ খোৱা নহলে এতিয়া আমি প্রসাদ খাইছো আর এফালে রুটি বনায় আছে আগে রুটিকে খাবলে দিব বোলা চা খাও বলে কয়ে আছো কিন্তু সেয়া দেখছো না আটা মাই বল বনায় আছে আজি রুটি খোৱা দিন পৰিছে আমার আজি বিশেষ দিনটোত আৰু একো নাছিলে আপোনালোকক দেখাব পৰাকৈ যোনখিনি কৰিলোঁ সেইখিনি দেখালোঁ ও আমাৰ নিকি মানে চাওঁ বুলি কৈছে বোলক নিকি মানে চাওঁ এতিয়া আমাৰ নিকি মানে প্ৰসাদ খাই আছে এইজনী আমাৰ নিকি মানে কি কৈছা প্ৰসাদ খাইছা আমাৰ নিকি মানে প্ৰসাদ খাই আছে তেতিয়া আমি এতিয়া অকণমান ফুৰি আহোঁ মানে গাঁও ফুৰি আহোঁ বিহু খাই আহোঁ সন্মুখৰ খুৰীটালে মাতিছে বিহু খাবৰ কাৰণে সেইকাৰণে তালে যাওঁ দেৰিয়ে হ'ল 7:15 মানে হ'ল এতিয়া নিকি মাইনা মই আৰু বৌ আমি তিনিওজনী এতিয়া গৈ পেলাই বিহু খাই আহিমগৈ ব'লক তেওঁলোকৰ তাতে এটা অকণমানি মাইনা আছে মাইনাটো আপোনালোকক দেখাই দিম এবাৰ এয়া এয়া আমি ওলালোঁ বিহু খাবলৈ হাই গৈ দিয়া নিকি মাইনা বাই বুলি কয় এয়া এয়া আমাৰ বেবী আমি বেবী চাবলৈ আহিছো ন আমি বেবী চাবলৈ আহিছো আমাৰ নেকি মানে বিৰাট ফূৰ্তি পাইছে বেবী চাই পেলাই বেবী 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 কত আছে ফিজ কত আছে নিকি মানে ফিজ কত ফিজ কত এয়া ফিস ফিস কি চাইছা খাওক খাওক বিহু খাবলৈ আহিছো যাওঁ দেই আমি যাওঁ দেই 8:00 বাজিলে আমি এতিয়া যাওঁ আৰু এইটো যাবলৈ মন যোনীয়া ছোৱালীজনী টাটা টাটা Thank you.
খুড়ীহঁতৰ ঘৰৰ পৰা যাবলৈ ওলালোঁ আৰু যাবলৈ ওলাওঁতে ভাবিলোঁ ইমান ধুনীয়া ধুনীয়া ফুলৰ খেতি কৰে খুড়াই, সেয়া অকণমান আপোনালোকক দেখাই দিওঁ। ইয়াৰ পাছত যেতিয়া মই আকৌ লখিমপুৰলৈ আহিম তেতিয়া এটা ব্লগ বনাব চেষ্টা কৰিম য'ত অকল ফুলৰ খেতি দেখাম। খুড়াই নট অনলি ফুলৰ খেতি, পাচলি খেতিও কৰে আৰু বিৰাট ধুনীয়া হয়। আৰু ঘৰখনলৈ আহি সঁচাকেই খুব ভাল লাগে, সকলোফালে ফুলেই ফুল। এয়া কমলা দেখিছেনে লাগি আছে। তেতিয়াহ'লে আজিৰ ব্লগটো ইয়াতে সামৰণি মাৰিলোঁ। আশা কৰোঁ আপোনালোকে চাই পেলাই ভাল পালে, আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবৰ কাৰণে নাপাহৰিব। বাই বাই, টেক কেয়াৰ, লাভ ইউ অল।